নমস্কাৰ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজিৰ ভিডিঅ'টোত আমি কথা পাতিম beetrootৰ উপকাৰিতা গুণৰ বিষয়ে। beetroot হৈছে এনে এবিধ পাচলি যাক আমি সালাড, সবজি, জুচ আদি বিভিন্ন প্ৰকাৰে খাব পাৰোঁ। ৰঙা আৰু বগা ৰঙৰ এই beetrootত বহু পৰিমাণে নিউট্ৰিয়েন্টছ পোৱা যায়। ভিটামিন A, B, C, B6 প্ৰচুৰ পৰিমাণে এই beetrootত পোৱা যায়। ইয়াত পোৱা নিউট্ৰিয়াছে তেজত হিমোগ্লোবিনৰ ভাৰসাম্যতা ৰক্ষা কৰে। তাৰোপৰি তেজ পৰিষ্কাৰ কৰি ৰখাৰ লগতে শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতাও বৃদ্ধি কৰে। beetrootে হাই ব্লাড প্ৰেছাৰ কণ্ট্ৰোল কৰাত সহায় কৰে। এই বেমাৰৰ লগত জড়িত ৰোগীয়ে ইয়াক প্ৰাকৃতিক ঔষধ হিচাপে ব্যৱহাৰ কৰিব পাৰে। ইয়াক নিয়মিতভাৱে সেৱন কৰিলে ৰক্ত শৰ্কৰা সন্তুলিত হয়। ইয়াত থকা এন্টিঅক্সিডেন্টৰ বাবে আমাৰ লিভাৰৰ বহু কাৰ্যক্ষমতা ৰোধ কৰিব পাৰে। বিভিন্ন পৰীক্ষা বা অধ্যয়নৰ পৰা পোৱা গৈছে যে beetrootে কেন্সাৰ প্ৰতিৰোধ কৰিব পাৰে। যিকোনো ধৰণৰ কেন্সাৰ ৰোধ কৰাত ই সহায় হয়। তাৰোপৰি যদি চাওঁ beetroot আমাৰ মহিলাসকলৰ বিভিন্ন সমস্যাৰ বাবেও বহু উপকাৰী। যিসকলে এক্সট্ৰা ৱৰ্কআউট কৰে বা অত্যাধিক পৰিশ্ৰম কৰে তেওঁলোকৰ কাৰণে beetrootৰ জুচ বহু লাভজনক হয়। যদি এগিলাচ beetrootৰ জুচ সেৱন কৰিব পাৰে তেওঁলোকে দিনে তেতিয়াহ'লে তেওঁলোকৰ কৰ্মদক্ষতা বহু গুণে বৃদ্ধি পাব। জণ্ডিছ টিউমাৰৰ পৰা উপশম পাবৰ কাৰণে এই beetroot বহু উপকাৰী। তাৰোপৰি আমাৰ ঘাঁ শুকোৱাৰ ক্ষেত্ৰতো beetroot বৰ ডাঙৰ ঔষধি দৰৱ। কেৱল মাত্ৰ শৰীৰৰ বিভিন্ন ৰোগৰ কাৰণে নহয়, ই আমাৰ সৌন্দৰ্যৰ ক্ষেত্ৰতো বহু উপকাৰী। ছাল, চুলি এইবিলাকৰ লগতে আমাৰ মুখৰ ক'লা দাগ পৰা তাৰপিছতে শালমইনা এইবিলাক নাইকিয়া কৰাতো beetrootে সহায় কৰিব পাৰে। ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে তেন্তে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। ধন্যবাদ।